নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মোৰ বাগিচাত মই ফুলবোৰ চাফা কৰি থাকোঁতে মই এটা পাত্ৰ মনত পৰিলোঁ, দেখিলোঁ। এইটো আচলতে টেৰাকটা পট, এইটো যিটো আমাৰ মাটিৰ টেকেলি। এই পাত্ৰটো ফুল ৰুবৰ কাৰণে মই যোগাৰ কৰি ৰাখিছিলোঁ। কিন্তু দেখিলোঁ যে এনেকুৱা ধৰণৰ পাত্ৰ কিছুমানত ঘনচিৰিকা চৰাই ঘৰ লয়। সেইকাৰণে আমাৰ ঘৰলৈ এইকেইদিন ঘনচিৰিকা চৰাই কেইটামান আহি আছে। প্ৰায় 5-6টামান চৰাই প্ৰায় সঘনাই আহি থকা দেখা পাইছোঁ। আৰু সেই ভাবিছোঁ ইয়াক চৰাই বাঁহ হিচাপে ব্যৱহাৰ কৰোঁ, আৰু সেইকাৰণে সেই উদ্দেশ্যে আচলতে ভিডিঅ'টো বনাইছোঁ। এইটো এটা মই বনোৱা চৰাই বাঁহেই। ইয়াত কাঠখণ্ডিকা বাঁহ লৈ আছে। ইয়াত পোৱালি খাদ্য খুৱাই থকা দেখা গৈছে ৰাতিপুৱা গধূলি। এনেকুৱা পৰিৱেশবোৰ ভাল লাগে ঘৰত এনেকুৱা পৰিৱেশ থাকিলে ভাল লাগে চাই। সেইবাবে আচলতে এইবোৰ কৰি থৈছোঁ। আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। তাৰ উপৰিও বিভিন্ন জোতাৰ বাকচ আমি ব্যৱহাৰ কৰিব পাৰোঁ ঘনচিৰিকা চৰাই বাঁহৰ কাৰণে। তাৰ উপৰিও আমি গোটা বাঁহ বিভিন্ন অংশত ফুটা কৰি পেলাই চৰাই সোমাব পৰাকৈ ফুটা কৰি লৈ আমি তেনেধৰণে আনি পেলাইও সিহঁতৰ কাৰণে আমি চৰাই বাঁহ সাজিব পাৰোঁ। এই কণমানি পক্ষীটিৰ সংখ্যা দিনক দিনে কমি অহা দেখা গৈছে। এই ঘনচিৰিকা চৰাইবোৰ আমাৰ স্থানীয় পক্ষী, আৰু এই সৰু কণমানি চৰাইটো আগৰ নিচিনাকৈ ইয়াৰ সংখ্যা বহুত কমি যোৱা দেখা গৈছে। বিভিন্ন কাৰণত কমি যোৱাৰ তথ্য পোৱা যায়। আচলতে যিটো ৰেডিয়েশ্যন হয়, মোবাইল ফোনৰ ৰেডিয়েশ্যনৰ কাৰণে ইহঁতৰ বংশ বিস্তাৰত ব্যাঘাত জন্মিছে বুলি কোৱা যায় আচলতে। তাৰ উপৰিও থাকিবলৈ ইহঁতৰ যিটো উপযুক্ত স্থানৰ অভাৱ, সেইটো এটা ইয়াৰ কাৰণ। আমাৰ আগৰ পুৰণা যিবোৰ ঘৰ আছিলে খেৰৰ ঘৰ, সেই ঘৰবোৰত সঘনাই এই চৰাইবোৰে বাঁহ সাজে আৰু বংশ বিস্তাৰ কৰি আছিলে। আজিকালি অৱশ্যে তেনেকুৱা ঘৰৰ গ্ৰাম্যাঞ্চলতো তেনেকুৱা ঘৰ দেখিবলৈ পোৱা নাযায়। সেইবাবে চব পকী ঘৰ হোৱাৰ কাৰণে আচলতে তাহাঁত থাকিবৰ কাৰণে উপযুক্ত স্থানৰ অভাৱ ঘটে। সেইবাবে এই চৰাইবিধে আচলতে এনেকুৱা ধৰণৰ ঘৰ যদি সাজি দিয়া যায়, সৰু বাঁহ বা এনেকুৱা ধৰণৰ ঘৰ যদি আমি বাৰ্ড হাউচ আৰ্টিফিচিয়েলি বনাই দিওঁ, তাহাঁতি যদি সঘনাই তাত ঘৰ লয় আৰু বংশ বিস্তাৰ কৰে। সেই উদ্দেশ্যে আচলতে ভিডিঅ'টো কৰিলোঁ। মই আজি এটা টেৰাকটা পট এনেকৈ স্থাপন কৰিছোঁ ঘনচিৰিকাৰ কাৰণে। চাওঁ কি হয়। আশা কৰিছোঁ আহিব ঘনচিৰিকা, কাৰণ এইকেইদিন আহিয়ে আছে। যদি কেনেবাকৈ সিহঁতি বংশ বিস্তাৰত এটা মোৰ ক্ষুদ্ৰ প্ৰয়াস মোৰ। পক্ষীৰ সহায় হোৱাকৈ যিবোৰ কাম মই কৰি থাকোঁ, এই কামবোৰত মোৰ পত্নী শিক্ষাই যথেষ্ট সহায় কৰি থাকে। তেওঁ বিভিন্ন সময়ত বিভিন্ন আইডিয়া মোক দিয়ে। অৱশ্যে মই তেওঁক কেমেৰা ধৰিবলৈ লগালোঁ, আৰু কেমেৰা ধৰি মোক সহায় কৰি দিলে। আপোনালোকেও আজৰি সময়ত পক্ষীকুলৰ কাৰণে এনেধৰণৰ কাম কিছুমান কৰিব পাৰে, যাৰ ফলত পক্ষীকুলৰ বংশ বিস্তাৰত এক ব্যাপকভাৱে সহায় হ'ব। তাৰ উপৰিও এই বিলুপ্ত হ'বলৈ ধৰা ঘনচিৰিকা জাতীয় চৰাইবোৰো আমাৰ প্ৰাকৃতিক পৰিৱেশত বৰ্তি থাকিব। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল।